হেল্ল' ফ্ৰেণ্ডছ, মই BRG আৰু আপোনালোকে চাই আছে BRG ট্ৰেভেল উইথ মি। তো আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা ইণ্টাৰেষ্টিং টপিক, যে ইঞ্জিন ইমোবিলাইজাৰ লাইট বা আপোনাৰ এণ্টি থিফ ছিষ্টেম কেনেকৈ কাম কৰে বা গাড়ী এখন চুৰ হোৱাৰ পৰা কেনেকৈ আমি বচাব পাৰি। তো আপোনালোকে ভিডিঅ'টো চাওক, গোটেইখিনি কৈ আছোঁ। আৰু যদি চেনেলটি নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। তো এতিয়া আপোনালোকে দেখা পাইছে যে এটা লাইট, ৰেড লাইট আপোনাৰ ব্লিং কৰি আছে, দেখিছেনে? আৰু ভালকৈ দেখাই দিছোঁ, এইটো চাওক, লাইট এটা ব্লিং কৰি আছে। আৰু কিছুমান গাড়ী আপোনাৰ লাইটটো ইয়াত থাকে, মাজত ইয়াতে থাকে, ব্লিং কৰি থাকে। তো গাড়ীখন আপুনি লক কৰি গুচি যোৱাৰ পিছতো লাইটটো কণ্টিনিউৱাছলি ব্লিং কৰি থাকিব। তো এই লাইটটো কোৱা হয় ইঞ্জিন ইমোবিলাইজাৰ লাইট বা আপোনাৰ এণ্টি থিফ ছিষ্টেম। তো এই লাইটটো ব্লিং কৰি যেতিয়া থাকিব তেতিয়া আপোনাৰ ছিষ্টেমটো কাম কৰি আছে। আৰু যদি আপোনাৰ এই লাইটটো ব্লিং নকৰে তেনেহ'লে আপোনাৰ ছিষ্টেমটো প্ৰব্লেম আছে। তো এতিয়া আপোনাৰ এই ছিষ্টেমটোৱে কেনেকৈ কাম কৰে। তো যেতিয়া আপুনি গাড়ীৰ ভিতৰত আহিব আৰু আপুনি কীটো গাড়ীত লগাব, এইটো বাৰু আপোনাৰ স্মাৰ্ট কি হয়, আৰু যোনখিনি মেনুৱেল কি আছে সেইখিনিও আপুনি গাড়ী যেতিয়া এইপিনে ছাইডত লগাব, তো তেতিয়া কি হ'ব, আপোনাৰ গাড়ীখনৰ আপোনাৰ যোনটো ইঞ্জিন কণ্ট্ৰল ইউনিট থাকে, ECU, তো ইঞ্জিন কণ্ট্ৰল ইউনিটৰ পৰা আপোনাৰ এটা ছিগনেল পঠাব আপোনাৰ এই চাবিটোলৈ। সেইটো এটা ৰেডিঅ' ছিগনেল হয়। তো আপোনাৰ এই চাবিটোত এটা ট্ৰেন্সপণ্ডাৰ কিট লাগি থাকে। ট্ৰেন্সপণ্ডাৰ চাৰ্কিট হ'ল যে আপোনাৰ ৰেডিঅ' ছিগনেলটো ৰিচিভ কৰিব আৰু ই আপোনাৰ এটা ছিগনেল পঠাই দিব আপোনাৰ ইঞ্জিন কণ্ট্ৰল ইউনিটলৈ। তো এই চাবিটোত আপোনাৰ কোনো বেটেৰী নাথাকে। তো ট্ৰেন্সপণ্ডাৰ কিটটো বেটেৰী নহ'লেও চলে। চৰি দেই, আপোনাৰ কীটোত বেটাৰী থাকে, কিন্তু ট্ৰেন্সপণ্ডাৰ চাৰ্কিটটো আপোনাৰ বেটেৰী নহ'লেও চলে। তো যদি আপোনাৰ সেই বেলেগ কি লৈ কোনোবাই যদি গাড়ীখন চলাব বিচাৰে বা গাড়ীত সোমায়, তো তেতিয়া সেই ছিগনেলটো আপোনাৰ যেতিয়া নিমিলিব, তো তেতিয়া গাড়ীখন আপোনাৰ ষ্টাৰ্ট নহ'ব। আৰু আপুনি সদায় লাইটটো চাব যে লাইটটো ব্লিং কৰি আছে নাই। যদি আপোনাৰ এই ৰেড লাইটটো ব্লিং কৰি নাথাকে গাড়ীত, তেতিয়া আপুনি এইটো চেক কৰাই ল'ব। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰি দিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।